দুদিনীয়া ভ্রমণ সামৰি নিজ ৰাজ্যলৈ উভতি গল মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে। দুদিনীয়া ভ্রমণ সূচীৰে অসমলৈ আহিছিল একনাথ সিন্ধে। শনিবাৰে গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা মুখ্যমন্ত্ৰী সহ 176 জন মন্ত্রী বিধায়ক সাংসদে প্ৰথমে মা কামাখ্যাৰ আশীষ লৈ ৰাওনা হয় পঞ্চ তাৰকাযুক্ত হোটেল ৰেডিসনলৈ। নিশা সিন্ধে সাক্ষাৎ কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সিন্ধে আৰু তেওঁৰ সতীৰ্থসকলৰ বাবে আয়োজন কৰে নৈশ ভোজৰ। মই তেওঁলোকৰ সন্মানাৰ্থে সৰু এটা ডিনাৰ দিছিলোঁ। আমাৰো মন্ত্ৰীসভাৰ সদস্যসকল আছিল, আমি একেলগে ভাত এসাঁজ খালোঁ। নৈশ ভোজ গ্ৰহণ কৰি এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। অসমত মহাৰাষ্ট্ৰৰ আৰু মহাৰাষ্ট্ৰত অসম ভৱন নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰে দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। মেনে মহাৰাষ্ট্ৰ কা মুখ্যমন্ত্ৰী জী কো বতায়া কি এক আচ্ছা আসাম ভৱন বনানে কে লিয়ে মুজকো থোড়া জমিন দিজিয়ে অর সিন্ধে জী নে বোলা কি বহুত সারে লোক মা কামাখ্যা কা দর্শন করনে কে লিয়ে গুহাটি আতে হে আপ ভি ইহা মে মুজকো মহারাষ্ট্র সদন বানানে কে লিয়ে থোড়া জমিন দিজিয়ে। তো হামলোক দোনো মে এহি নির্ণয় কিয়া কি মহাৰাষ্ট্ৰ চৰকাৰ আসাম চৰকাৰক কুছ জমিন দেগা এক আসাম ভৱন কে লিয়ে অর আসাম চৰকাৰ ভি মহাৰাষ্ট্ৰক কুছ জমিন দেগা ইহা মে এক মহাৰাষ্ট্ৰ সদন বানানে। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ অসম ভ্ৰমণৰ পাছতে অসমলৈ মহাৰাষ্ট্ৰৰ বহু পৰ্যটকৰ সমাগম হৈছে বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সিন্ধে ডাঙৰীয়া ইয়াত অহাৰ পৰা অসমত আজিকালি মহাৰাষ্ট্ৰৰ বহুত টুৰিষ্ট আহে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ 22 জুনত উদ্ধৱ থাকৰেৰ বিৰুদ্ধে বিসম্বাদ কৰি অসমত অৱস্থান গ্ৰহণ কৰিছিল সিন্ধে বাহিনীয়ে। অসমলৈ আহি মা কামাখ্যাৰ আশীষৰ ফলশ্ৰুতিতে মহাৰাষ্ট্ৰত চৰকাৰ গঠন কৰাৰ বিশ্বাসতেই পুনৰবাৰ মা কামাখ্যা দৰ্শন কৰে সিন্ধেসহ 176 জনীয়া দলটোৱে। দেওবাৰে 11 বজাত মহাৰাষ্ট্ৰৰ অভিমুখে উৰামাৰে দুদিনীয়া ভ্ৰমণ সূচীৰে অহা দলটোৱে। ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সৈতে অচিন্ত পদংগীয়া, ৰিপৰ্ট NB News।